হত্যা নে আত্মহত্যা? পিতৃয়ে হত্যা করিলে নেকি পিতিচা কলিতাক? উত্তপ্ত শুৱালকুছি। অষ্টম শ্রেণীৰ ছাত্রী পিতিচা কলিতাৰ ৰহস্যজনক আত্মহত্যাৰ ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিল শুৱালকুছি। শতাধিক পুৰুষ মহিলাই আৰক্ষী থানা ঘেৰাও কৰি দাখিল কৰিলে ৰাজহুৱা এজাহাৰ। মাৰাটো সত্য, কাৰণ আমি আজি বুলি নহয় তাইক বহুত আগৰ পৰা দুটা ছোৱালী বিৰাট মাৰি থাকে, তাৰমানে অকল যে কিবা এটা কাম বেয়া হ'লে মাৰিব, চেণ্ডেল খুলি মাৰিব, ফালাবা হেৰি কোবাব, তাৰমানে এনেকৈ মাৰে আৰু চিঞৰি চিঞৰি কান্দিব নিদিয়ে ছোৱালীকেইটাক। আৰু ডাঙৰ ছোৱালীটো খুব ভাল আছিল, তেনে ভদ্ৰ আছিল আৰু গোটেইখিনি কথা বুজি পায়। যিগতিকে মাক নাই, সিহঁতে দেউতাককে নিজৰ বুলি ভাবে, মাৰাৰ ভয়তে একো ক'বও নোৱাৰে, তাৰমানে নিৰুপায় ছোৱালী দুজনী। আৰু বৰমাহঁতেও স্থান নিদিয়ে, যদি দৌৰি যায় বৰমাহঁতত সময়, সিহঁতেও ওলাইহে দিয়ে। বৰ হয়তো বহুত দুখত বা আঘাতত, মানসিক অত্যাচাৰত তাই আৰু সহ্য কৰিব নোৱাৰে, সৰু ছোৱালীটো বয়স হোৱা নাই, সেইকাৰণে নিজে সেই পথ বাছি ল'লে হয়তো। 20 ফেব্ৰুৱাৰীত শুৱালকুছিৰ কলিতা মন্দিৰ চুবুৰীত নিজৰ ঘৰত চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছিল অষ্টম শ্ৰেণীৰ ছাত্ৰী পিতিচা কলিতাৰ মৃতদেহ। এই ঘটনাৰ পাছত স্থানীয় একাংশ লোকে পিতৃৰ নিৰ্যাতন সহিব নোৱাৰি ছাত্ৰীগৰাকীয়ে আত্মহত্যা কৰা বুলি অভিযোগ কৰিছিল, কিয়নো পিতিচাক দীৰ্ঘদিনৰ পৰাই শাৰীৰিক আৰু মানসিক অত্যাচাৰ কৰি আহিছিল পিতৃ নৱকলিতাই। ছাত্ৰীগৰাকীৰ আত্মহত্যাৰ দিনা শুৱালকুছিৰ ৰাজপথতে শাৰীৰিক প্ৰহাৰ কৰিছিল পাষণ্ড পিতৃয়ে। গোটেই শুৱালকুছিৰ ৰাইজে দেখিছে যে সেই ছোৱালীজনীক সেইদিনা যিদিনা তাৰমানে মৃত্যু হৈছিল, সেইদিনা মানে কি বাপেকে গোটেই ৰাস্তা মাৰি মাৰি আনিছিল। সেই কথাখিনি মই নিজে দেখিছোঁ আৰু শুৱালকুছিৰ ৰাইজেও দেখিছে। সেইখিনি কথা বিভৎস গালি, সেইখিনি গালি তাৰমানে আমি প্ৰকাশ কৰিব নোৱাৰোঁ। সি এটা ইমান কাল্পিত, আজি 4-5 বছৰ হ'ল, 5 বছৰ আগতে নিজৰ ঘৈণীয়েকক মাৰি পেলাইছে। হা, সেই কথাটোৰ পৰাই সি সাৰি আহিছে, কি কাৰণত সাৰি আহিছে আমি নাজানো। আনত আছোঁ, সেই এজাহত দিব আহিছোঁ, আমাক ন্যায় লাগে। ইয়াকে লৈ এতিয়া উত্তাল হৈ পৰিছে শুৱালকুছি। ৰাইজৰ দাবী এয়া কোনো আত্মহত্যা নহয়, পাষণ্ড পিতৃয়ে হত্যা কৰিছে পিতিচা কলিতাক। ছাত্ৰীগৰাকীৰ ন্যায় বিচাৰি এতিয়া ৰাজপথত ওলাই আহিছে শতাধিক স্থানীয় ৰাইজ। ৰাজপথত বহিছে এখনৰ পাছত আনখন ৰাইজমেল। ৰাইজমেলত সহপাঠী ছাত্ৰীয়ে বিৱৰণী দিলে কেনেদৰে নিজ পিতৃয়ে শাৰীৰিক অত্যাচাৰ কৰিছিল পিতিচা কলিতাক। তাৰমানে কি হৈছিল, তাই আমাৰ তাত আহিছিল, আহোঁতে মোক তাই কৈছে বোলে কৃষ্ণা মই 8টা বজাত যাম, ইয়াৰ পৰা মোক পাপাই গালি পাৰিব। মই কৈছোঁ দিয়া হ'ব দিয়া, তই যাবি। তাত 8টামান বাজিব নাপালে 7:50 বাজিল যোন বাপক আমাৰ তাত আহিছে, একদম বাহিৰৰ পৰা মাতিছে, অ' গুণ অ' গুণ বুলি মাতি কিনে একদম বেয়া একদম লেতেৰা ৱৰ্ড দি গালি পাৰি কিনে তাইক তাৰমানে তাৰ পৰা লৈ গৈছে। আৰু আমি শুনা মতে বৰহাটত বোলে তাইক চৰাইছেও। তাই চুইচাইড কৰিব ছোৱালী নহয়, আৰু যোনটো ছোৱালীৰ মুখত মৰা নাম এটাই নোলায় সেইটো ছোৱালী কেনেকৈ চুইচাইড কৰিব পাৰে, আমাক সেইটো লাগে। আৰু বাৰু তাই চুইচাইড কৰিলে, তলত তুল কিয় নাই চুইচাইড কৰা? আৰু তাই ইমান ওখ নহয়, তাই ওখ হয় কিন্তু ইমান ওখ নহয়, বিচনাৰ পৰা ফেনখান যে লগ পাব হয়। কিন্তু আৰু তাই জানিলে কেনেকৈ যে বাপক ৰাইজে মানুহে বাপকক ধৰিব বুলি? তাই তলত কি লেখছে, মই বাপাৰ কাৰণে মৰা নাই আৰু মোক দেউতাই মৰা নাই। কিন্তু প্ৰথমতে তাই লেখিলে পাপা, তাৰপিছত লেখিলে কিয় দেউতা বুলি? উল্লেখ্য যে কিছু বছৰ পূৰ্বে পিতিচা কলিতাৰ মাতৃকো হত্যাৰ অভিযোগত ৰঙাঘৰৰ আলহী হৈছিল পাষণ্ড পিতৃ নৱকলিতা। ব্যুৰো ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।